আমি লিখালিখি কৰিম আপোনালোকক সোনকালে ক্ষতিপূৰণ দিব লাগে আৰু উপযুক্ত ব্যৱস্থা দিব লাগে বিকল্প ব্যৱস্থা আৰু এই উচ্চেদটো বেআইনী হৈছে এইটো বেআইনী উচ্চেদ কৰিছে এইটো কৰিব নালাগিছিলে গভৰ্ণমেণ্টে কৰিছে বেআইনী কাম কৰিছে কিন্তু এতিয়া এটা বিপদ হৈছে আপোনালোকে ধৈৰ্য ধৰা দেই হয় হয় সোনকালেতো চৰকাৰে সভা সমষ্টিৰ এই যিটো শীতলবাৰী এলেকা ইয়াত যিটো আজি কেইদিনমানৰ আগতে যিটো উচ্ছেদ হৈছে এই উচ্ছেদৰ উচ্ছেদিত লোকসকলৰ খা খবৰ ল'বৰ কাৰণে তেওঁলোক যথেষ্ট দুখত আছে আৰু যথেষ্ট অবৰ্ণনীয় কষ্টৰ মাজত আছে আমি তৃণমূল কংগ্ৰেছৰ পৰা এটা প্ৰতিনিধি দল তেখেতসকলৰ আমি খা খবৰ ল'বলৈ আহিছোঁ ইয়াৰ আগতেও এই চৰকাৰে বিভিন্ন ঠাইত ইভেকশ্যন কৰিছে বিজেপি চৰকাৰ অহাৰ পিছত আৰু বিশেষকৈ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁ বিভিন্ন ঠাইত ইভেকশ্যন কৰিছে তেওঁ ইভেকশ্যনটো তেওঁ এটা ৰাজনীতি হিচাপে লৈছে এই ইভেকশ্যনো তেওঁ সাম্প্ৰদায়িক ৰাজনীতি কৰিছে ইভেকশ্যনৰ যোগেদি এই ইভেকশ্যনৰ যোগেদি তেওঁ ধৰ্মীয় মেৰুকৰণ কৰিব বিচাৰিছে এইটো ভাল কথা হোৱা নাই এখন গণতান্ত্ৰিক দেশৰ চৰকাৰৰ আমাৰ চৰকাৰখন হৈছে কল্যাণকামী ৰাষ্ট্ৰ কল্যাণকামী ৰাষ্ট্ৰত চৰকাৰৰ মূল কৰ্তব্য হৈছে প্ৰত্যেকজন নাগৰিকক সুৰক্ষিত কৰি ৰখা কিন্তু চৰকাৰে নাগৰিকক সুৰক্ষিত কৰি ৰখাৰ বিপৰীতে চৰকাৰে নাগৰিকৰ ঘৰ ভাঙি গৈছে আজি এই মানুহবিলাক চব বেঘৰ কৰিছে যমৰ যন্ত্ৰণা দি তেওঁলোকক ৰাখিছে মানৱ অধিকাৰ ভংগ কৰিছে চৰকাৰে সুপ্ৰিম কোৰ্টৰ স্পষ্ট নিৰ্দেশ আছে যে কোনো ইভেকশ্যন কৰিবলৈ হ'লে প্ৰথমতে সেই মানুহখিনিক বিকল্প ব্যৱস্থা দি ল'ব লাগিব আৰু উপযুক্ত ক্ষতিপূৰণ দি ল'ব লাগিব তাৰপিছত ইভেকশ্যন কৰিব পাৰে কিন্তু ইয়াত তেনেকুৱা একো নকৰাকৈ বলপূৰ্বকভাৱে যিটো ৰাজকীয় ৰাজতন্ত্ৰটো এনেকুৱা নচলে আৰু যিধৰণৰ ইভেকশ্যন কৰিছে যেন এখন দেশৰ সৈনিকে পুলিচ বাহিনীয়ে বিদেশী ৰাষ্ট্ৰৰ মানুহৰ ওপৰতহে যেন অত্যাচাৰ কৰিছে তেনেকুৱা ধৰণৰ এটা অত্যাচাৰ কৰি এই ইভেকশ্যন কৰিছে এইটো আমি নিন্দা কৰিছোঁ আমি ধিক্কাৰ কৰিছোঁ চৰকাৰে হয় কোনোবাই কৈছে ইয়াত পাৱাৰ প্লেণ্ট এতিয়ালৈকে ছ'লাৰ পাৱাৰ প্লেণ্ট হ'ব লাগে আমাক ছ'লাৰ পাৱাৰ প্লেণ্টো লাগে কিন্তু তাৰ অৰ্থ এইটো নহয় যে মানুহৰ ঘৰ দুৱাৰ ভাঙি মানুহৰ জীৱন সম্পত্তি নষ্ট কৰি নহয় ছ'লাৰ প্লেণ্ট যদি বনাব লাগে চৰকাৰে পৰিকল্পনা কৰক বহু ঠাইত খালী মাটি আছে খালী মাটি লওক খালী মাটি লৈ চৰকাৰে তাত পৰিকল্পনা কৰি কৰক তেওঁলোকে ছাৰ ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে তেনেহ'লে ইয়াত ষাঠি সত্তৰ বছৰ বাস কৰি আহিছে আৰু ইতিমধ্যে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাসো ইয়াত তেওঁলোকে পাইছে কিন্তু আৰু ইলেক্ট্ৰিচিটিৰ পৰা আদি কৰি বিভিন্ন চৰকাৰী সা সুবিধা পাইছে সেইকাৰণে কৈছোঁ বিজেপি চৰকাৰৰ চকু কাণ তেওঁলোকৰ নাই নেকি তেওঁলোকৰ বিষয়াবিলাকৰ চকু কাণ নাই নেকি তেওঁলোকে দেখা নাই নেকি ইয়াত যদি এইবিলাক মানুহ যদি বেদখলী হয় চৰকাৰী মাটিত আছে চৰকাৰে কি কাৰণে ইয়াত স্কুল দিছে অংগনাবাদী কেন্দ্ৰ দিছে বিজুলী বাতি দিছে পানী যোগান দিছে চৰকাৰী আঁচনি দিছে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ দিছে ইন্দিৰা আৱাস যোজনা আমি একো ক'ব নোৱাৰোঁ মাতিলেও জলত ঘূৰাই দিয়ে একো ক'ব নোৱাৰোঁ তথাপি আপোনালোকৰ এই দুখৰ টাইমত আমি এটা মাত দিবলৈ আহিছোঁ আমি পাৰ্লিয়ামেণ্ট যেতিয়া আমাৰ হ'ব নৱেম্বৰ মাহত পাৰ্লিয়ামেণ্ট হ'ব তাতে আমাৰ মমতা বেজীৰ তৰফৰ পৰা পাৰ্লিয়ামেণ্টত এইটো কথা উঠাব আৰু আমি এতিয়া ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰী আৰু গভৰ্ণৰ তেখেতসকলক আমি মেমৰেণ্ডাম দিম মেমৰেণ্ডাম দি আমি এইটো ক'ম যদি ইয়াতে উচ্ছেদ কৰিলে এইটো বেআইনী উচ্ছেদ হৈছে আৰু মানৱ অধিকাৰ ভংগ হৈছে ইয়াতে এতিয়া আপোনাৰ কোনো বিকল্প ব্যৱস্থা নকৰাকৈ বেলেগ জেগাত ঠিক আছে এইটো মাতো চৰকাৰক লাগে বেলেগ জেগাত দিব লাগিছিল চব মানুহৰ জীয়াই থকাৰ অধিকাৰ আছে সেইটো অধিকাৰ কোনো মানুহ যি গভৰ্ণমেণ্টেই নহওক আপোনাৰ নিজক জীয়াই থকাৰ অধিকাৰ আছে কিন্তু চৰকাৰে এই অধিকাৰ আমাৰ কাহিনী চবকে বেঘৰ কৰি দিছে গতিকে এতিয়া আমি সেইকাৰণে এইটো আমি দাবী কৰিম
আমি ক্ষতিপূরণ দিব লাগে সব মানুষ আমার যে ঘরবিল ভাঙিলে তার কারণে আমার ক্ষতিপূরণ দিব লাগে আর যদি এই জায়গা আমার সরকার থাকবে নিদিয়ে বেলেগ জায়গা আমার দিব আমার আমি তো এই দেশের মানুষ আমি তো এই দেশের মানুষ আমার যেনেকে মাক বাপেকর দায়িত্ব আছে লড়া ছালিক চোয়া হয় ঠিক সেইদরে সরকারের দায়িত্ব আছে প্রজাক ইতিমধ্যে অভিযোগ উত্থাপন করেছিল ইয়াত সত্তরা ষাটি সত্তর বছর বাকরি আছে আর ইতিমধ্যে প্রধানমন্ত্রী আবাসও ইয়াত পাইছে কিন্তু আৰু ইলেক্ট্ৰিচিটি পা আদি কৰি বিভিন্ন চৰকাৰী সা সুবিধা পাইছে সেইকাৰণে কৈছোঁ বিজেপিৰ চৰকাৰৰ চকু কাণ তেওঁলোকৰ নাই নেকি তেওঁলোকৰ বিষয়াবিলাকৰ চকু কাণ নাই নেকি তেওঁলোকে দেখা নাই নেকি ইয়াত যদি এইবিলাক মানুহ যদি বেদখলীয় হয় চৰকাৰী মাটিত আছে চৰকাৰে কি কাৰণে ইয়াত স্কুল দিছে অংগনাবাদী কেন্দ্ৰ দিছে বিজুলী বাতি দিছে পানী যোগান দিছে চৰকাৰী আঁচনি দিছে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ দিছে ইন্দিৰা আৱাস যোজনাৰ ঘৰ দিছে সব মানুহৰ ভোটাৰ কাৰ্ড আছে সব মানুহৰ আধাৰ কাৰ্ড আছে সব মানুহৰ ইয়াত ভোটাৰ লিষ্টত নাম আছে তেতিয়াহ'লে কোনটো যুক্তিত চৰকাৰে এই মানুহবিলাকক উচ্ছেদ কৰিছে ডেফিনেটলি এটাই যুক্তি সেইটো হৈছে কি যে আমি ৰাজনীতি কৰোঁ ধৰ্মীয় মেৰুকৰণ কৰোঁ সেইটোৱেই হৈছে গতিকে এখন গণতান্ত্ৰিক দেশত কেতিয়াও এনেকৈ নচলে এইটো মুখ্যমন্ত্ৰীয়ে সীমা চেৰাই গৈছে আৰু আমি বিৰোধী দলে আৰু বিশেষকৈ আমি তৃণমূল কংগ্ৰেছে আৰম্ভণিৰ পৰা চৰকাৰৰ এনেকুৱা সকলোবিলাক জনবিৰোধী অগণতান্ত্ৰিক আৰু একনায়কত্ববাদী চৈৰাচাৰী কামৰ আমি সদায় বিৰোধিতা কৰি আহিছোঁ আৰু আগলৈও আমি বিৰোধিতা কৰি যাম মাদ্ৰাছাৰ নামত যি আচলতে মাদ্ৰাছা আচলতে উচ্চ কৰিছে জেহাদীৰ নামত কি ক'ব বিচাৰিছে সেইটো দেখ দেখ কথা সেইটো স্পষ্ট কথা মুখ্যমন্ত্ৰীয়ে আইন নিজৰ হাতত তুলি লৈছে চৰকাৰে আইন কেতিয়াও আইনক সদায় নিজৰ গতিত কাম কৰিবলৈ দিব লাগে ঠিক আছে যদি মাদ্ৰাছাত জেহাদী আছে জেহাদীক ধৰা জেহাদীক আইনৰ ওপৰত বিচাৰ কৰি জেহাদীক শাস্তি দিয়া কিন্তু মাদ্ৰাছাখনে কি অপৰাধ কৰিছে মাদ্ৰাছাখনক ভাঙি দিবলৈ তেওঁ মুখ্যমন্ত্ৰীক তেতিয়াহ'লে আমি কওঁ যে দিছপুৰত সচিবালয়ত যদি ঘোষখোৰ বিষয়াক ধৰে তেওঁ গোটেই সচিবালয় ভাঙি দিব নেকি সচিবালয়ত যদি কাইলৈ কোনোবা এজন উগ্ৰপন্থীক ধৰে সেই তাৰপিছত সচিবালয় তেওঁ ভাঙি দিব নেকি তেওঁ ডি চি অফিচ ভাঙি দিব নেকি মুখ্যমন্ত্ৰীয়ে তেতিয়াহ'লে ইয়াত এজন জেহাদী ক'ৰবাত ওলাব পাৰে আৰু জেহাদী চৰকাৰে ক'ত শুই আছে চৰকাৰ বৰ্ডাৰত চৰকাৰৰ বি এছ এফ আছে সামৰিক বাহিনী আছে ইণ্টেলিজেন্স ব্ৰাঞ্চ আছে সেইবিলাক ক'ত শুই আছে জেহাদী কেনি আহিলে তেতিয়া ডেফিনেটলি বিফল হৈছে কেনি আহিলে জেহাদী মাটি ফুটি ওলাইছে নেকি জেহাদী মাটি ফুটি ওলাইছে নেকি যদি জেহাদী আহিছে যে চৰকাৰ তোমালোকৰ ক'ত গৈছিলা তোমালোকৰ দায়িত্ব নাই নেকি বৰ্ডাৰত তোমালোকে কি ঘোঁৰা ঘাঁচ কাটি আছিলা ইয়াত তোমালোকে জেহাদীৰ নামত ৰাইজে বনোৱা মাদ্ৰাছা সেই মাদ্ৰাছাত তুমি এক পইচা দিয়া নাইকিয়া ৰাইজে মাদ্ৰাছা এটা শিক্ষানুষ্ঠান সেইটো শিক্ষানুষ্ঠান তোমালোকে তাক ভাঙি দিছা ঠিক আছে আমি কৈছোঁ মানি লৈছোঁ মাদ্ৰাছা